एवरीवन आको एटी नतुन ब्लग ले मैं आपनालोक सकलोके स्वागतम जनाइसु आरो आजि राति पुआते अकमान उठि पाला एटिया फुरी बोले आहिसु कुनो उठाय नाय माने अलप माने फोनकाले उठिलु कारणे भाबिलु अलप उलाय जाउ खुसकारी आहु माने नेके बोले अलप इयाते आमार रास्तार एखिनि ठाइते आरो बेसि दुरलै ना जाउ एखिनिते अकमान नेके फुरी आसे धुनिया मिहिमि बटा दिएसे आरो रातिपुर बटाटो कथा नकय किमान ভাল लगा कापा धुए नेके फुरी बोले उलाय आहिलु अलपमान बाकी आज इतना चाह ता खाम गोटेबी उठिले और आज मानने कि हल सीत गई से बैदेहत मानने घर गुस गल डाँगर बैदे परह गुस गल और सो बैदे तो गल जो कल गति के घर तो एक बार खाली हो शेष आम क्या आसो मैं आसो छाली दूजी सहित और बाकी मा भंटी आम क्या घर आसो बी सीत दूजी गुस गल घर तो एक बार खाली खाली से তাকে বাকি আমি কেটা এতিয়া আছো আৰু মা অফিচটো গলে ৰাতিপুৱাই যায় যেহেতু মা আৰু এতিয়া চাহটা খাম আৰু লাহেকে বাকি আৰু আজি দিনটো আৰম্ভ হৈ গ'ল আৰু ধুনীয়াকে চাহটা খালোঁ খাই পেলাই কাপোৰ চাপোৰবিলাক অলপমান আছিলে আৰু আমি দুজনীয়ে যিহেতু আছোঁ ঘৰৰ কামবিলাক কৰি আছোঁ আৰু অলপ অলপকৈ কাপোৰ চাপোৰবিলাক মানে মেলি দিছিলোঁ তাকে এতিয়া ইমান ৰ'দ দিছে ৰাতিপুৱাতে শুকাই যায় সোনকালে সোনকালে বেছি মানে দেরি লৈ থব নালাগে সোনকালে সোনকালে কাপড়বিলা শুকাই যায় ৰাতিপুৱাতে থৈ থৈ যোৱা কাপড়বিলা এটা শুকালে আৰু তাকে এতিয়া থৈ দিও জাপি পেলাই এতিয়া চিৰা অলপমান আছিলে মানে কি হয় চিৰাখিনি গোন্ধ পোৱাৰ কাৰণে মই ভাবিলোঁ এনেকৈ ভাজিয়ে থম আজিকালি চিৰাবোৰতো জানেই কিনি অনাৰ পিছত একো গাখীৰেৰে মানে খাব ভালকৈ নোৱাৰি গোন্ধ পাওঁ গোন্ধ পোৱা যায় তাৰ কাৰণে ভাবিছোঁ মই অকণমান চেনি আৰু এনেকৈ তেল দি পেলাই ভাজি থওঁ কেতিয়াবা চাহৰ লগত পেলাই খাব পাৰিম আৰু আৰু মই চিৰা থাকিলে প্ৰায় এনেকৈ ভাজিয়ে থওঁ আপোনালোকেও খাইনে এনেকৈ ভাজি ক'বচোন কমেণ্টত এতিয়া বহি আছোঁ মানে কাম কৰি পেলাই অলপমান এনেই বহি আছোঁ বাকী আৰু ভাতটো লাহেকৈ ভাত আজি চিম্পলকৈ কিবা এটা বনাই খাওঁ মানে আজি অকলে খাব লাগিব ঘৰৰ কোনো নাই যিহেতু তাইও ভণ্টি আৰু মোৰ ডাঙৰ ছোৱালীজনী ওচৰতে কিবা এটা প্ৰগ্ৰাম আছে তাত যাব খাবলৈ আৰু বাকী মই অকলে আছোঁ সেইকাৰণে কিবা এটা চিম্পলকৈ বনাই খাম আৰু এতিয়া মানে বহি আছোঁ আৰু বেলেগ একো কামেই নাই এনে এনেকৈ বহি আছোঁ আৰু মানে সৰু ছোৱালীজনী এতিয়া শুয়ে আছে আৰু তাই উঠিলে গা পা ধু গা চা ধু সৰু ছোৱালীজনী এতিয়া শুয়ে আছে গা পা ধুৱাই দিম মোৰ সাৰ পালে ৰাতিপুৱা উঠিছিলে সোনকালে উঠি আকৌ শুই গ'ল তাৰপিছত আৰু এবাৰ চাহ তাহ খোৱা টাইমত সাৰ পাইছিলে আকৌ এতিয়া শুইছে শুৱাই থৈ দিছোঁ তাই সেইটো ৰুমতে আৰু বাকী ডাঙৰজনী আৰু তাই সেইটো ৰুমত আছে সিহঁতো যাব অলপ দেৰিকৈ খাবলৈ এতিয়া বহি আছে আৰু এনেই টিভিটো ইটি বিচাই পেলাই আৰু ময়ো এনেকৈ আছোঁ আৰু বাকী আজি দেখুৱাবলৈতো একোৱে নাই তেনেকৈ আৰু যিখিনি বাৰু যি কৰি আছোঁ সেইখিনি বাকী এতিয়া এনেকৈ বহি আছোঁ আৰু খাই পেলাই চাহ অলপ খাইছোঁ চাহ খাই অলপ বহি আছোঁ চাহ ৰাতিপুৱা খাইছিলোঁ কিন্তু কেতিয়াবা কি হয় ভাত তাত বনোৱাৰ আগে আগে মানে একাপ চাহ খাবলৈ মন যায় মানে একাপ চাহ মানে খাবলৈ মন যায় চাহ ভাত তাত বনোৱাৰ তাত কেতিয়াবা কি হয় চাহ এটা খোৱাৰ পিছতো মানে যেতিয়া ভাত বনাওঁ তাৰে আগে আগে মানে একাপ চাহ খাবলৈ মন যায় কাৰণে আৰু খাওঁ আৰু কেতিয়াবা বনাই পেলাই এনেইতো লগত কি হ'ল পুৰা ষ্টাইলিছটো মানে ষ্টাইল কৰি আছে ষ্ট্ৰেট কৰাই লৈছে চুলিকেইডাল তাইৰ চুলিকেইডাল একেবাৰে মানে বেয়া হৈ গৈছে আৰু পাতলো তাইৰ চুলিটো বহুত এতিয়া তাইকো গা চা ধুৱাই দিলোঁ ধুৱাই দিয়াৰ পিছত ষ্টাইল কৰি আছে আইনাখনৰ সন্মুখতে তেতিয়াৰ পৰা বহি আছে এইটো লগাইছে সেইটো লগাইছে বাকী আৰু সেয়া এতিয়া অলপ দেৰিকৈ ভাতটো বনাওঁ আৰু অকলে থাকিলে খাবলৈও মন নাযায় এয়া কিবা এটা বনাই খাই দিম আৰু চিম্পুলকৈ এই ৰিম'টৰ কভাৰকেইটা দেখিছেনে ইমান মৰম লাগে ইমান কিউট আৰু কালাৰটো বহুত বেছি ভাল লাগিছে মাহঁতে অৰ্ডাৰ কৰি আনিলে মানে আজি আহি পাইছে আৰু আজি আহি পালে ৰিম'টবিলাক আমি এনেকৈ য'তে ত'তে পেলাই থ'লে বেয়া হৈ যোৱাৰ চান্সটো বেছি সেইকাৰণে এনেকৈ কভাৰৰ ভিতৰত সোমাই থ'লে মানে ভালে থাকে আৰু ভালো লাগিছে আজি দুপৰীয়া ভাত তাত খাই মানে ইমানে শুলোঁ বহুত বেছি টোপনি আহিলে তাৰপিছত সৰুজনীও মানে ইমান শুইছে আজি তাই মানে নিৰল একদম পুৰা মানে একদম ঠাণ্ডা হৈ আছে ন আজি ঘৰখন মানুহ নাইয়ে আমিকেইটাই সেইকাৰণে তাই বহুত বেছিয়ে শুলে তাই শুই থাকোঁতে মোৰো তাইৰ লগতে ভাল টোপনি আহিল তাৰপিছত আৰু ভিডিঅ' বনাই থকা নহ'ল
উঠি আকৌ চাহ তাহ খালোঁ, খাই কোনোবা কোনোবা এনেকৈ আলহীও আহিল, মামীহঁত আহিল আমাৰ ওচৰৰে, ওচৰতে থাকে মোৰ মা মামীহঁত, মানে তেওঁলোকো আহিল। আহোঁতে মানে সিহঁতৰ লগত এনেকৈ কথা চথা পাতি পেলাই অলপ টাইম এনেকৈ থাকিলোঁ আৰু টাইমটো পাছ হ'ল। আৰু বাকী তেনেকৈ গ'ল আজি ইভিনিংটো, মানে গধূলিটো তেনেকৈ পাৰ হ'ল। আৰু এতিয়া বহি আছোঁ অলপমান, মানে চব্জি তব্জি কাটিলোঁ ৰাতি ভাত বনাবৰ কাৰণে। আজি মানে ময়ে বনাম, ময়ে বনাই আছোঁ মানে ভাত সোনকালে বনাইছোঁ। আৰু আজি মোৰ হাজবেণ্ডো আহিছে ইয়াতে, মানে আজি শনিবাৰ ন, মানে তেওঁ অহাকালি ছানডে ডিউটি নাই, সেইকাৰণে আজি আহিলে, আহি মানে দুপৰীয়া ডিউটি কৰি আহিছে আৰু গধূলি টাইমত আহি পাইছে। তেওঁ আহিলে, অহাৰ পিছত এনেকৈ আছোঁ আৰু কথা চথা পাতি গোটেইবিলাকে। বাকী এতিয়া এইজনীও আছে, এইজনী ভাগৰ চাগৰ একো নাই, ইমান দিনটো খেলি থাকে তাই, অকণমানো আমাৰে মানে ভাগৰ লাগে, টোপনি মানে বিচনাত উঠিলে টোপনি আহি যায় তাই। সিহঁতৰ খেলি থাকিলেও মানে আমনি নালাগে। বাকী এতিয়া ভাতটো অকণমান আগবঢ়াইছোঁ আৰু, মানে বনাই আগবঢ়াই থৈছোঁ কিবাকিবি এনেকৈ কাটি মেলি পেলাই, এতিয়া বনায়ো আছোঁ। আৰু আজি কিবা এনেকৈ ছিম্পলকৈ দুপৰীয়াটো খালোঁৱে ছিম্পলকৈ একদম, আৰু এতিয়া অলপ মাংস আনিছে তাকে বনাই আছোঁ, আৰু বাকী অলপ চব্জি দাইল এনেকৈ কিবাকিবি বনাই আছোঁ। আৰু বাকী সৰুজনী এতিয়াও তাই শুই আছে, এতিয়া তাই 8টামান বাজি গ'ল নেকি, তাই এতিয়াও শুয়ে আছে। একচুৱেলি আমাৰ ইয়াতে কি হয়, মাহঁতৰ তাত আহিলে খানা মানে ৰাতিপুৱা ব্ৰেকফাষ্টটো অলপ দেৰিকৈ কৰা হয়, যদি সাৰ পাওঁতো খাওঁৱে বাৰু সোনকালে, কিন্তু দুপৰীয়াৰ ভাতসাজ বা ৰাতিৰ ভাতসাজ একদম মানে টাইম মতে খোৱা হয়, একদম সোনকালে খোৱা হয় বুলিয়ে ক'ব লাগিব। ৰাতিৰ ভাতসাজ আমাৰ, মোৰ ঘৰত থাকিলে ৰাতিৰ ভাতৰ টাইম টেবুলটো অকণমান মানে খেলি মেলি হয়, কেতিয়াবা দেৰি হৈ যায়, কেতিয়াবা আৰু ইহঁতে প্ৰব্লেমে কটিকো মানে দিগদাৰ নকৰিলে বাৰু সোনকালে খাওঁ, কিন্তু কেতিয়াবা মানে কি হয়, আৰু এতিয়া সৰুজনী জন্ম পাবৰ পৰা অকণমান বেছিয়ে খেলি মেলি হৈছে, তাৰ কাৰণে টাইমটো নিমিলেগৈ, মানে কেতিয়াবা তাই দিগদাৰ কৰিলে ভাত তাত বনাব অলপ মানে মোৰ অসুবিধা হয়। আৰু বাকী এতিয়া মানে ইয়াতে আহিলে, মাহঁতৰ তাত আহিলে ধুনীয়াকৈ টাইমটো মেনেজ হয়, মানে মায়ে বেছি, মাও বনায় বা ইহঁতেও ভণ্টিও এনেকৈ গোটেইকেইটাই মিলি পেলাই বনাওঁ ন, সেইকাৰণে জল্দি জল্দি মানে ভাতো হৈ যায় আৰু টাইমটোও ঠিক থাকে, সোনকালে ভাত খাব পাৰোঁ মানে। আৰু একচুৱেলি ভালো সোনকালে, ৰাতি খাওঁ সোনকালে ভাতটো খাব পাৰিলে খুব বহুত বেছি ভাল, কিন্তু কেতিয়াবা আৰু উপায়টো নাই। আৰু সৰু ল'ৰা ছোৱালী থকা ঘৰবিলাকতো আপোনালোকে জানেই কেনেকুৱা হয়, মানে টাইমবিলাক এনেকুৱা আৰু, খোৱা লোৱা টাইমবিলাক অলপ খেলি মেলি হয়, কিন্তু এতিয়া মেইনটেইন কৰিব নোৱাৰি আৰু, সেইবিলাক হৈয়ে যায়, সেইটো মানে পৰিস্থিতিৰ লগত পৰি পেলাই হৈয়ে যায়। কিন্তু আমাৰ বহুতে কয় যে খোৱাটো টাইম মতে কৰিব লাগে, একচুৱেলি নিমিলেগৈ আৰু, মানে কেতিয়াবা সোনকালে হয় কেতিয়াবা দেৰি হয়, সেইবিলাক আৰু হৈয়ে থাকে। সেইবিলাক মানে ডেইলি সবৰে বেলেগ বেলেগ দিয়কচোন, কিছুমানৰ বাৰু তেনেকুৱা ফেমিলি বেছি থাকিলে, চোৱা চিতা মানুহ থাকিলে টাইম টেবুল মিলাইও খাব পাৰে, আৰু কেতিয়াবা এনেকুৱা হয় মানুহ বেছি থাকিলেও খেলি মেলি হয়, মানে সেয়াই আৰু। বাকী তেনেকৈ চলি থাকে আৰু দিনবিলাক। বাকী এতিয়া ভাতটো বনাই আছোঁ, হ'ব লাহে লাহে, অলপ টাইম লাগিব বনাওঁতে, বনাই আছোঁহে, জাষ্ট বনাব লৈছোঁহে। ভাবিলোঁ কি ভিডিঅ'টো মানে গধূলি ক'লোঁ ন, ইমান টোপনি আহিলে, উঠি পেলাই মোৰ একদম মনে নগ'ল আৰু, গা পা ধুই পেলাই আৰু বহি আছোঁ ধুনীয়াকৈ, টিভিটো চালোঁ অলপ টাইম, চাই পেলাই এনেকৈ। তাৰপিছতে মামীহঁত আহিলে আৰু, সিহঁতৰ লগতো কথা চথা পাতিলোঁ, পাতি এতিয়া এনেকৈ আছোঁ। বাকী ভাত তাত খাম আৰু লাহেকৈ। আৰু মানে কি হ'ল, মোৰ সৰু ছোৱালীজনীৰ নামটো আপোনালোককতো জনোৱা হোৱাই নাই, একচুৱেলি তাইৰ মোৰ বহুত বেছি কিছুমান ঘৰুৱা অসুবিধাৰ কাৰণে তাইৰ নামটো মানে আমি ৰখাত, মানে গণনা যিটো আমাৰ কৰ অসমীয়া ভাষাত, গণনাটো মানে কৰা হোৱা নাছিলে, বহুত আমি লেটকৈ কৰিলোঁ। আৰু নামটো তাইৰ কি ৰাখিছোঁ আপোনালোকক মই নেক্সট ব্লগত এটাত বাৰু জনাম, কিন্তু আজিয়ে মই নকওঁ তাইৰ নামটো কি ৰাখিছোঁ আপোনালোকক মই নেক্সট ব্লগত জনাম বাৰু, আজি নকওঁ। বাকী এতিয়া তাইৰ নামটো কি আখৰেৰে হৈছে বা কি নামটো ৰাখিলোঁ, সেইখিনি মই আপোনালোকক নেক্সট ব্লগত বাৰু জনাই দিম। বাকী এতিয়া ভাতটো আধা আধি বনাইছোঁ, সেইখিনিও সোনকালে কৰি লওঁ, লৈ ভাত তাত খাম আৰু অলপ দেৰিকৈ, দেৰি মানে কি আৰু, ভাত হোৱাৰ পিছতে খাম, গৰম গৰম পূৰা ভাতটো খাই দিম।
তাই এতিয়া হাৰ পাই গ'ল চাওকচোন কিমান মৰম লগাকে খেলি আছে আজিকালি অকণমান হাঁহি মানে হাঁহিটো ওলোৱাৰ নিচিনা হৈছে আৰু কিবা এনেকৈ চাই থাকিলে ধুনীয়াকৈ চাই থাকে আৰু হাঁহি মাৰি দিয়ে আৰু বাকী আজি ভিডিঅ'টো ইমানখিনি আছে বাই বাই গুড নাইট।